sir on the spot, huh? Yeah, homie, that trip babe lodja jonok. A dissoci lodja but koribo protijono homie. Kintu last na pai, oh hom sorokar Sanskritik Honsalakaloe. মন কৰক দৃশ্যটো আপুনি টেলিভিছনৰ স্ক্ৰীনত দেখি থকা মানুহজনে হাতৰ টিপত কিবা এটা লুকাব বিচাৰিছে হাতৰ মুঠিতে কিবা এটা লৈ খৰখেটা কৈ বাহিৰলৈ বুলি লৰ ধৰিছে মানুহজনে প্ৰকৃততে কি লুকাব বিচাৰিছে এতিয়াও আসল কথা লৈ আপুনি মানুহজনৰ হাতৰ মুঠিত দেখা বস্তুটো অসমীয়া স্বাভিমানৰ প্ৰতীক গামোচা কিন্তু গামোচা খনু এনেকৈ কিয় লুকাব লগা হল আসলতে এই গামোচা অনা হৈছিল ভূপেন হাজৰিকাৰ স্মৃতি দিৱসত অংশগ্ৰহণ কৰিবলৈ অহা আমন্ত্ৰিত ব্যক্তিক সম্বৰ্ধনা জনাবলৈ কিন্তু তাতেই হল অন্তৰ সৰকাৰখনে হস্ততাত মেলা বনাই পেলে এটা এডভাৰটাইজমেন্ট লয় হেতু ইভেন্ট ম্যানেজমেন্টৰ স্কিমটোৰ কাৰণে লয় বাজেটটোৰ কাৰণে লয় কিন্তু গামোচা কি বিক্ৰী হল নহল সৰকাৰৰ তাত কোনো তৎপৰতা নাই ভূপেন্দাৰ স্মৃতি দিৱসৰ আয়োজনৰ দায়িত্ব সাংস্কৃতিক সঞ্চালকলৈ দিছিল আন কাৰোবাক কোনো ব্যক্তিগত ঠিকাদাৰ প্ৰতিষ্ঠানক দায়িত্ব দিছিল অনুষ্ঠান আয়োজনৰ ভূপেন্দাৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত বিৰেখি গামোচাৰ প্ৰয়োভৰ সাংবাদিকৰ প্ৰশ্নত মাত ধৰিল সাংস্কৃতিক সঞ্চালকলয়ৰ আজি যে যদি তেনেকুৱা মেচিন বোৱা যদি কাপোৰ ব্যৱহাৰ হৈছে গামোচা ব্যৱহাৰ হৈছে তাৰ কাৰণে মই ক্ষমা খুজিছো কিন্তু এটো হ'ব না লাগিছিল হসাগৰ কিন্তু ভূপেন্দাৰ মৃত্যু দিৱসকলৈ অসম সৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ ইমান স্পৰ্ধা কিয় জীৱিতকাল জাতিটোৰ হকে মাত মাতি যোৱা এই গৰাকী মহান শিল্পীৰ মৃত্যু দিনটোত বহিৰাজ্যৰ গামোচা ব্যৱহাৰ কৰি ৰাজ্য সৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয় নামৰ বিভাগটোৱে ভূপেন হাজৰিকাৰ লগতে অসমীয়া জাতিটোকো অপমান কৰা নাই নে এই প্ৰশ্ন ৰিলো সচেতন মহললৈ Camera Titur House got Konokoika report, Daniels Plus.